নিজকে আল্লাহর হারিলে উত্তীর্ণ করিলে এওডিএ প্রধান বদরুদ্দিন আজমলে। সরুক্ষেত্রী সমষ্টিত মহাজোঁটৰ কংগ্ৰেছৰ প্ৰাৰ্থী জাকিৰ হুছেইন ছেক্টৰৰ বিৰুদ্ধে প্ৰচাৰ চলাই আল্লাহক টানি আনিলে ৰাজনীতিৰ মাজলৈ। মহাজোঁটৰ চৰকাৰ আহিলে মন্ত্ৰিত্ব দিবলৈ ওপৰত আল্লাহ আৰু তলত বদৰুদ্দিন আজমল বুলি সদম্ভ ঘোষণা এওডিএ প্ৰধানগৰাকীৰ। ইফালে নিজকে আল্লাহর লগত তুলনা করা বদরুদ্দিন আজমলক কঠোর সমালোচনা করেছে বিজেপির রাজ্যিক সভাপতি রঞ্জিত দাসে। বিবেকবান মানুহে কেতিয়াও এনেকুৱা কথা নকয়, অবিবেকবান মানুহ কাৰণে এইটো কথা কৈছে। কাৰণ আমাৰ কাৰণে হৈছে জনসাধারণ হৈছে নরনারায়ণ রূপীয়, আৰু আমি জনসাধারণক বিশ্বাস কৰি আমি কাম কৰি আহিছোঁ। গতিকে জনসাধারণের যি ইচ্ছা, সেই ইচ্ছার আধারতে সমস্ত কামবোৰ হৈ আহিছে। গতিকে তেখেতে যি কথা কৈছে সেইবোৰ কথা আমাৰ অসমৰ মানুহে বিশ্বাস নকৰে, তেওঁ হিন্দু হওক বা মুছলমানে হওক, যি জাতি জনগোষ্ঠীয়ে নহওক। আৰু যিগৰাকীয়ে বটলত পানীত ফু মাৰি পেলাই নিৰ্বাচনৰ ৰাজনীতি কৰে সেইগৰাকী ব্যক্তিক এতিয়াৰ কোনো প্ৰাসংগিকতা নাই বুলি মই নিজে ভাবোঁ। ৰঞ্জিত দাসৰ প্ৰতিক্ৰিয়া শুনিবলৈ পালে আৰু এয়াই নহয় আচলতে সৰ্বত্ৰ এতিয়া প্ৰতিক্ৰিয়া দেখিবলৈ পোৱা গৈছে। কাৰণ আজমলে নিজকে আল্লাহৰ শাৰীত ৰাখিছে আৰু মহাজোঁটৰ চৰকাৰ আহিলে মন্ত্ৰিত্ব দিবলৈ ওপৰত আল্লাহ আৰু তলত বদৰুদ্দিন আজমল বুলি সদম্ভ ঘোষণা কৰিছে এওডিএ প্ৰধানগৰাকীয়ে। আমি পুনৰবাৰ শুনাইছোঁ আপোনালোককে ভাষ্য। ভাষ্য শুনিবলৈ পালে। আনহাতে আজমলৰ এই মন্তব্যক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সৰুক্ষেত্ৰী কংগ্ৰেছৰ বিধায়ক জাকিৰ হুছেইন ছেক্টৰে। আজমল ডাঙৰীয়াই কৈছে যে জাকিৰ হুছেইন ছেক্টৰ মিনিষ্টাৰ হ'ব নোৱাৰে, তাৰমানে জাকিৰ হুছেইন ছেক্টৰ এম এল এ হ'ল, এম এল এ হোৱাৰ পিছতে মিনিষ্টাৰ হয়। গতিকে তেখেতক ধন্যবাদ জনাইছোঁ। দ্বিতীয় কথা, তেখেতে কৈছে যে ওপৰত আল্লাহ আৰু তলত এই ধৰিত্ৰীৰ মাটিত বৰদেন আজমল, এই দুজনেই বিভিন্নজনক মন্ত্ৰী বনায়। আল্লাহক সকলোৱে মানিব লাগে, আমিও মানো, তেওঁ মানে। আল্লাহটো কাৰো নিজৰ নহয়। বৰদেন আজমল ডাঙৰীয়াৰ কাৰণে আল্লাহ যেনেকুৱা, জাকিৰ হুছেইন ছেক্টৰ আৰু বেলেগ বেলেগৰ কাৰণে আল্লাহ একেই। আমি আল্লাহ আল্লাহৰ ওচৰত আল্লাহক শৰণ কৰি আমি সকলোৱে চলোঁ, আল্লাহক মানি আমি সকলোৱে চলোঁ, আল্লাহৰ নাম লৈ আমি সকলোৱে চলোঁ। গতিকে বৰদেন আজমলে কৈছে যে তেওঁ যদি চবকে মুখ্যমন্ত্ৰী বনায় তেনেহ'লে মই প্ৰশ্ন কৰিম, সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক আজমল ডাঙৰীয়াই মুখ্যমন্ত্ৰী পাতিছে নেকি? কোনো ব্যক্তিয়ে নিজকে ভগৱান, নিজকে আল্লাহৰ লগত তুলনা কৰিব নালাগে। ব্যক্তি কেতিয়াও ভগৱান, কেতিয়াও আল্লাহ হ'ব নোৱাৰে। আৰু কোনো ব্যক্তিয়ে যদি তুলনা কৰে তেনেহ'লে সেই ব্যক্তিজনৰ ভুল হয়। আনহাতে ইয়াৰ পূৰ্বে দলঘাট এআইডিএফৰ প্ৰাৰ্থী মজিবুৰ ৰহমানৰ প্ৰচাৰ চলাবলৈ গৈ আজমলে কৈছিলে যে মহাজোঁটৰ চৰকাৰৰ তলাচাবি থাকিব তেওঁৰ হাতত, কেৱল আজমলৰ তলাচাবিয়েহে মহাজোঁটৰ চৰকাৰত মন্ত্ৰী পাতিব পাৰিব। এই সরকারের চাবি কার হাতে থাকবে?
सबसे बेसि कुरबानी कार आसे आजमल साहब आसे ना ताला चाबी कार हाथत आसे आरो जुरे को कार हाथत आसे मिनिस्ट्री कोने बाटिबो আমার গাঁৱৰ এটা ৰোল থাকিব তো সবচে বেছি কংগ্ৰেছৰ পিছত সবচে বেছি বিধায়ক আমাৰ থাকিব এইটো কাম মিনিষ্ট্ৰি কোনে বাটিব তালা চাবি নেহিলিলে কোনো মিনিষ্ট্ৰি এইফালে এইফালে নহ'ব মিনিষ্টাৰ লাগিব মন্ত্ৰী কে বনাইব তালা চাবিয়ে বনাইব বনাইব নে না এর জন্য তালা চাবিকে জিতাইতে লাগব না পুনৰবার অন্য এক বিতর্কিত মন্তব্য কৰা দেখিবলৈ পোৱা গল বদৰুদ্দিন আজবলক আৰু এই মন্তব্যৰ পিছতে আজবলে হুংকাৰ দিয়াৰ পাছতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যত বিজেপি থকালৈকে আজবলৰ হাতত ৰাজ্যৰ ৰাজনীতিৰ তলাচাবি থাকিব নোৱাৰে আৰু এই মন্তব্য মন্ত্ৰীগৰাকীৰ আজি আজবলে কি কৈ আছে টিভিত যে কংগ্ৰেছ চৰকাৰ হলে তলাচাবি মোৰ হাতত থাকিব আৰে বাবা আজমল আমি জিন্দা থাকালৈকে তোমার হাতত না তালা থাকিব না তোমার হাতত চাবি থাকিব না তোমার হাতে তালা থাকবে না তোমার হাতে চাবি থাকবে কিছু থাকবে না আমি আমি এই ইলেকশনত আমার ইউনিটি আমার একতা কিমান ডাঙর তাক এইবার আমি আজমলক দেখাব লাগিব এই ইলেকশনত আজমলে যদি এটা শিক্ষা পায় আর জীবনে লাল চকু দেখবে দেখবেন না ওরা